এক ভাৰতীয় সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা আছে? এ অংশ এক, বি অংশ দুই, চি অংশ তিনি, ডি অংশ চাৰি। শুদ্ধ উত্তৰটো হৈছে চি অংশ তিনি। দুই, ভাৰতীয় সংবিধান ৰচনা কৰাৰ সময়ত কেইটা মৌলিক অধিকাৰৰ কথা লিখা আছিল? এ পাঁচটা, বি ছয়টা, চি তিনিটা, ডি সাতটা। শুদ্ধ উত্তৰটো হৈছে ডি সাতটা। তিনি, 44 সংখ্যক সংবিধান সংশোধনী আইনৰ যোগে কোনটো মৌলিক অধিকাৰ উঠুৱাই দিয়া হৈছিল? এ সমতাৰ অধিকাৰ, বি সম্পত্তিৰ অধিকাৰ, চি স্বাধীনতাৰ অধিকাৰ, ডি ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে বি সম্পত্তিৰ অধিকাৰ। চাৰি, ইংলেণ্ডৰ সংবিধানৰ মেগনা কাৰ্টা বুলি ভাৰতীয় সংবিধানৰ কোনটো অংশক কোৱা হয়? এ মৌলিক অধিকাৰ, বি নিৰ্দেশনাত্মক নীতি, চি নাগৰিকতা, ডি ওপৰৰ গোটেইকেইটা। শুদ্ধ উত্তৰটো হৈছে এ মৌলিক অধিকাৰ। পাঁচ, 14 বছৰৰ তলৰ কোনো শিশুক উদ্যোগ বা তেনেধৰণৰ বিপদজনক কামত নিয়োগ কৰিব নোৱাৰি। এই বিষয়টো মৌলিক অধিকাৰৰ কোনটো অধিকাৰৰ অন্তৰ্ভুক্ত? এ সমতাৰ অধিকাৰ, বি স্বাধীনতাৰ অধিকাৰ, চি সম্পত্তিৰ অধিকাৰ, ডি শোষণৰ বিৰুদ্ধে অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে ডি শোষণৰ বিৰুদ্ধে অধিকাৰ। ছয়, পুলিচ প্ৰশাসনে কোনো এজন ব্যক্তিক আটক কৰিলে তেনে ব্যক্তিক 24 ঘণ্টাৰ ভিতৰত দণ্ডাধীশৰ ওচৰত হাজিৰ কৰাব লাগিব। নাগৰিকৰ এই অধিকাৰ তলৰ কোনটো মৌলিক অধিকাৰৰ ভিতৰুৱা? এ সমতাৰ অধিকাৰ, বি স্বাধীনতাৰ অধিকাৰ, চি ধৰ্মীয় অধিকাৰ, ডি শোষণৰ বিৰুদ্ধে অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে বি স্বাধীনতাৰ অধিকাৰ। সাত, ভাৰতীয় সংবিধানৰ 14 নং অনুচ্ছেদৰ পৰা 18 নং অনুচ্ছেদত তলৰ কোনটো অধিকাৰৰ বিষয়ে লিখা আছে? এ সমতাৰ অধিকাৰ, বি স্বাধীনতাৰ অধিকাৰ, চি ধৰ্মীয় অধিকাৰ, ডি নিৰ্দেশনাত্মক নীতি। শুদ্ধ উত্তৰটো হৈছে এ সমতাৰ অধিকাৰ। আঠ, আমাৰ দেশৰ এজন নাগৰিকে কি মৌলিক অধিকাৰ মতে চৰকাৰী বা অৰ্ধ চৰকাৰী বিভাগত চাকৰি কৰিব পাৰে? এ সমতাৰ অধিকাৰ, বি স্বাধীনতাৰ অধিকাৰ, চি ধৰ্মীয় অধিকাৰ, ডি শোষণৰ বিৰুদ্ধে অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে বি স্বাধীনতাৰ অধিকাৰ। ন, আমাৰ দেশৰ এজন নাগৰিকে কি মৌলিক অধিকাৰ মতে বৈধ সম্পত্তি কিনিব বা বেচিব পাৰে? এ সম্পত্তিৰ অধিকাৰ, বি সমতাৰ অধিকাৰ, চি ধৰ্মীয় অধিকাৰ, ডি স্বাধীনতাৰ অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে ডি স্বাধীনতাৰ অধিকাৰ। দহ, সংবিধান ৰচনা কৰাৰ সময়ত ভাৰতীয় জনসাধাৰণৰ মৌলিক কৰ্তব্যসমূহ লিখা হোৱা নাছিল। পিছত 42 সংখ্যক সংবিধান সংশোধনী আইনত কেইটা মৌলিক কৰ্তব্য উল্লেখ কৰিছে? এ 12টা, বি 15টা, চি 10টা, ডি 6টা। শুদ্ধ উত্তৰটো হৈছে চি 10টা। এঘাৰ, নিৰ্দেশনাত্মক নীতিসমূহ ভাৰতীয় সংবিধানৰ কোনটো অংশত লিখা আছে? এ অংশ এক, বি অংশ দুই, চি অংশ তিনি, ডি অংশ চাৰি। শুদ্ধ উত্তৰটো হৈছে ডি অংশ চাৰি। বাৰ, কিমান চনত শিক্ষাক মৌলিক অধিকাৰৰ দৰে ভাৰতীয় সংবিধান সংশোধন কৰি অন্তৰ্ভুক্ত কৰা হৈছে? এ 2002, বি 2020, চি 1990, ডি 2000। শুদ্ধ উত্তৰটো হৈছে এ 2002। তেৰ, বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা বুলি কিমান বয়সৰ ল'ৰা ছোৱালীক বুজায়? এ 10ৰ পৰা 20 বছৰ, বি 6ৰ পৰা 18 বছৰ, চি 5ৰ পৰা 15 বছৰ, ডি 6ৰ পৰা 14 বছৰ। শুদ্ধ উত্তৰটো হৈছে ডি 6ৰ পৰা 14 বছৰ। চৈধ্য, কিমান চনত ল'ৰা ছোৱালীক মাক দেউতাকে বা অভিভাৱকে বিদ্যালয়লৈ পঠিওৱাটো মৌলিক কৰ্তব্য বুলি ভাৰতীয় সংবিধানত লিপিবদ্ধ কৰা হৈছে? এ 1990, বি 2010, চি 2002, ডি 2015। শুদ্ধ উত্তৰটো হৈছে চি 2002। পোন্ধৰ, তলৰ অশুদ্ধ বাক্যটো বাছি উলিওৱা। এ মৌলিক অধিকাৰসমূহৰ ব্যাখ্যা
ন্যায়ালয়ত কৰিব পাৰে। বি মৌলিক অধিকাৰসমূহ খৰ্ব হ'লে ন্যায়ালয়ত গোচৰ কৰিব পাৰে। চি জৰুৰীকালীন সময়ত কেইটামান মৌলিক অধিকাৰ নিলম্বন কৰিব পাৰি। ডি নিৰ্দেশনাত্মক নীতিসমূহৰ ওপৰত ভিত্তি কৰি চৰকাৰে সেই বিষয়ে নতুন আইন প্ৰণয়ন কৰিব নোৱাৰে। শুদ্ধ উত্তৰটো হৈছে ডি নিৰ্দেশনাত্মক নীতিসমূহৰ ওপৰত ভিত্তি কৰি চৰকাৰে সেই বিষয়লৈ নতুন আইন প্ৰণয়ন কৰিব নোৱাৰে। 16 ভাৰতবৰ্ষত কিমান চনত জৰুৰীকালীন ঘোষণা কৰা হৈছিল? এ 1970, বি 1975, চি 1972, ডি 1962। শুদ্ধ উত্তৰটো হৈছে ডি 1962। সোতৰ শুদ্ধ উত্তৰটো বাছি উলিওৱা। এ মৌলিক অধিকাৰসমূহ আইনৰ বিচৰাধীন হয়। বি নিৰ্দেশনাত্মক নীতিসমূহ আইনৰ বিচৰাধীন হয়। চি ওপৰৰ এ আৰু বি দুয়োটা শুদ্ধ। ডি ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে এ মৌলিক অধিকাৰসমূহ আইনৰ বিচৰাধীন হয়। 18 গোহত্যা নিবাৰণ, প্ৰহিবিটিং দ্য স্লটাৰ অফ কাউজ, সংবিধানৰ কোনটো খণ্ডৰ অন্তৰ্ভুক্ত? এ মৌলিক অধিকাৰৰ অন্তৰ্ভুক্ত, বি মৌলিক কৰ্তব্যসমূহৰ অন্তৰ্ভুক্ত, চি নিৰ্দেশনাত্মক নীতিসমূহৰ অন্তৰ্গত, ডি ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে চি নিৰ্দেশনাত্মক নীতিসমূহৰ অন্তৰ্ভুক্ত। 19 ভাৰতীয় সংবিধানৰ 32 নম্বৰ অনুচ্ছেদত কেইটা লেখৰ উল্লেখ আছে? এ 3টা, বি 4টা, চি 5টা, ডি 6টা। শুদ্ধ উত্তৰটো হৈছে চি 5টা। 20 1975 চনত ভাৰতবৰ্ষত জৰুৰীকালীন অৱস্থা ঘোষণা কৰাৰ সময়ত প্ৰধানমন্ত্ৰী আছিল ইন্দিৰা গান্ধী, সেই সময়ত ৰাষ্ট্ৰপতি কোন আছিল? এ সৰ্বপল্লী ৰাধাকৃষ্ণণ, বি জাকিৰ হুছেইন, চি জ্ঞানী জাইল সিং, ডি ফখৰুদ্দিন আলী আহমেদ। শুদ্ধ উত্তৰটো হৈছে ডি ফখৰুদ্দিন আলী আহমেদ। 21 লেখ বুলিলে কোনটোক বুজায়? এ বন্দী প্ৰত্যক্ষীকৰণ, বি পৰমাদেশ আৰু প্ৰতিষেধ, চি অধিকাৰণ প্ৰিচ্ছা আৰু উৎপ্ৰেৰণ, ডি ওপৰৰ গোটেইকেইটা। শুদ্ধ উত্তৰটো হৈছে ডি ওপৰৰ গোটেইকেইটা। 22 সংবিধানৰ 32 নং অনুচ্ছেদত উচ্চতম ন্যায়ালয়ৰ কি ক্ষমতাৰ কথা উল্লেখ কৰিছে? এ লেখবোৰৰ কথা, বি ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণৰ কথা, চি ওপৰৰ দুয়োটা, ডি ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে এ লেখবোৰৰ কথা। 23 ডক্টৰ আম্বেদকাৰক এবাৰ সাংবাদিকে সুধিছিল, আপুনি কোনটো মৌলিক অধিকাৰক প্ৰথম অগ্ৰাধিকাৰ দিব? তেখেতে তলৰ কোনটো মৌলিক অধিকাৰৰ কথা উল্লেখ কৰিছিল? এ সমতাৰ অধিকাৰ, বি সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, চি সাংস্কৃতিক আৰু শৈক্ষিক অধিকাৰ, ডি ধৰ্মীয় অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে বি সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। 24 জৰুৰীকালীন অৱস্থাত 20 নং আৰু 21 নং অনুচ্ছেদ নিলম্বন কৰিব নোৱাৰি, এই অনুচ্ছেদকেইটা কোনটো অধিকাৰৰ অন্তৰ্ভুক্ত? এ সমতাৰ অধিকাৰ, বি ধৰ্মীয় অধিকাৰ, চি সাংস্কৃতিক আৰু শৈক্ষিক অধিকাৰ, ডি স্বাধীনতাৰ অধিকাৰ। শুদ্ধ উত্তৰটো হৈছে ডি স্বাধীনতাৰ অধিকাৰ। 25 নিৰ্দেশনাত্মক নীতিসমূহৰ কিছু অংশ ভাৰতৰ কোনজন মহীয়সীৰ দৰ্শনৰ আভাস? এ সুভাষ চন্দ্ৰ বসু, বি মহাত্মা গান্ধী, চি ডক্টৰ ভীমৰাও আম্বেদকাৰ, ডি ৰবীন্দ্ৰনাথ ঠাকুৰ। শুদ্ধ উত্তৰটো হৈছে বি মহাত্মা গান্ধী।